নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ মল্লযুঁজাৰু ভিনেশ ফোগাটক অযোগ্য ঘোষণা অতিৰিক্ত ওজনৰ বাবে ফোগাটক অযোগ্য ঘোষণা কৰা হৈছে খেলৰ দিনা অধিক ওজনৰ বাবে অযোগ্য ঘোষণা কৰা হৈছে আইঅচি অযোগ্য ঘোষণা কৰিলে ফোগাটক 100 গ্ৰাম অধিক ওজন হোৱাৰ বাবে অযোগ্য ঘোষণা কৰা হৈছে পেৰিছ অলিম্পিকৰ ফাইনেলত অৱতীৰ্ণ হ'ব নোৱাৰিব ভাৰতীয় খেলুৱৈগৰাকীয়ে মঙলবাৰে পেৰিছ অলিম্পিকত ছেমি ফাইনেলত কিউবাৰ প্ৰতিদ্বন্দ্বীক 5-0 ব্যৱধানত পৰাস্ত কৰে ভিনেশ ফোগাটে মহিলাৰ 50 কিলোগ্ৰাম তথা ফ্ৰী ষ্টাইল শাখাৰ চূড়ান্ত খেলত যুঁজত অৱতীৰ্ণ হোৱাৰ কথা আছিল ভিনেশ ফোগাট ভিনেশে দেশৰ প্ৰতিগৰাকী লোকৰ বাবে গৌৰৱ আৰু অনুপ্ৰেৰণা ভিনেশ ফোগাট চেম্পিয়নৰো চেম্পিয়ন ভিনেশ ফোগাটৰ এই খবৰে অতি দুখ দিছে কোনো শব্দৰে মই এই দুখ বুজাব নোৱাৰো এক যোগে এনেদৰে দুখ প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰীয়ে দিল্লী বিমানবন্দৰৰ প্ৰশিক্ষক যশপাল ৰাণাৰ লগতে উপস্থিত তাৰকা মনু ভাকৰ নতুন দিল্লীত মনু ভাকৰ কস্ম আদৰণি জনা অনুৰাগে দুটাকৈ ব্ৰঞ্জৰ পদক দখল কৰি স্বদেশত উপস্থিত হৈছে মনু ভাকৰ ভাৰতৰ দুবাৰ অলিম্পিক ব্ৰঞ্জৰ বিজয়ী মনু ভাকৰে পেৰিছ অলিম্পিকৰ সামৰণি অনুষ্ঠানত ভাৰতৰ পতাকা বাহক হ'ব ভাৰতীয় অলিম্পিক সন্থাৰ সূত্ৰই জনোৱা মতে সামৰণি অনুষ্ঠানত ভাৰতৰ মহিলা পতাকা বাহী হ'ব ভাকৰ অৱশ্যে ভাৰতৰ পুৰুষ পতাকা বাহক এতিয়াও নিশ্চিত হোৱা নাই 11 আগষ্টত অনুষ্ঠিত হ'ব পেৰিছ অলিম্পিকৰ সামৰণি অনুষ্ঠান নবেলজয়ী মহম্মদ ইউনুছৰ নেতৃত্বত হ'ব বাংলাদেশ অন্তৱৰ্তীকালীন চৰকাৰ প্ৰতিবাদী ছাত্ৰ নেতা সেনাবাহিনী মুৰব্বী ৰাষ্ট্ৰপতিৰে বৈঠকৰ অন্তত এই সিদ্ধান্ত লোৱা হৈছে বৈঠকৰ অন্তত ঘোষণা কৰিলে ৰাষ্ট্ৰপতি মহম্মদ চাহাবুদ্দিনে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ ভিছা বাতিল কৰিলে আমেৰিকাই বাংলাদেশৰ হিংসাত্মক প্ৰতিবাদৰ পিছত পদত্যাগ কৰি ভাৰতলৈ পলায়ন কৰি ভাৰতৰ গাজিয়াবাদ গেষ্ট হাউচত আশ্ৰয় লৈছিল বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক আমেৰিকাকে ধৰি পশ্চিমীয়া ৰাষ্ট্ৰসমূহেও তেওঁক ভিছা বাতিল কৰাক লৈ এক চৰ্চা চলিছে ইউৰোপীয় দেশসমূহত আশ্ৰয়ৰ বিকল্পৰ সন্ধান কৰি থকাৰ সময়তে আশ্ৰয় নিদিয়াৰ ইংগিত দিলে ব্ৰিটেইনে ব্ৰিটেইনৰ নাগৰিকত্ব লাভ কৰা বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ ভগ্নী ৰেহানা শীঘ্ৰে ব্ৰিটেইনলৈ যোৱাৰ সম্ভাৱনা আছে শ্বেখ হাছিনাৰ সৈতে ভাৰতলৈ পলায়ন কৰিছিল শ্বেখ হাছিনাৰ ভগ্নী ৰেহানা হাছিনে লাহে লাহে পৰিস্থিতি স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে প্ৰতিবাদত উত্তল হৈ পৰা বাংলাদেশ মঙলবাৰে ঢাকাৰ ৰাজপথত সেনা আৰক্ষীয়ে টহল দিয়াৰ লগে লগে ক্ৰমাৎ শান্ত হৈ পৰিছে সমগ্ৰ পৰিৱেশ ঢাকাত পুনৰ খোল খালে শিক্ষানুষ্ঠানসমূহ দীৰ্ঘদিন ধৰি প্ৰতিবাদৰ বাবে বন্ধ হৈ আছিল শিক্ষানুষ্ঠানসমূহ বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ পদত্যাগ আৰু পলায়নৰ পাছতো এতিয়াও জ্বলিয়াই আছে বাংলাদেশ ঢাকাৰ আৱামী লীগৰ নেতাৰ হোটেলত জীৱন্তে জ্বলাইছে 24 জন লোকক বিক্ষোভকাৰীয়ে জ্বলাই দিলে বিলাসী হোটেলখন আনফালে আৱামী লীগৰ নেতা কৰ্মী হিন্দু লোকৰ ওপৰত আক্ৰমণ অব্যাহত আছে এতিয়াও বাংলাদেশত মঙলবাৰৰ দিনটোত 29 গৰাকী আৱামী লীগত নেতা পৰিয়ালৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে উদ্ধাৰ হোৱা মৃতদেহৰ মাজত আছে 5 গৰাকী কিশোৰ কিশোৰী ঢাকাৰ লগতে বাংলাদেশৰ অন্যান্য প্ৰান্তলৈ বিয়পিছে এতিয়া ব্যাপক হিংসা নিশাৰ ভিতৰতে বিক্ষোভকাৰী আক্ৰমণত শতাধিক লোকৰ মৃত্যু হৈছে বহুকেইটা হিন্দু মন্দিৰ লণ্ডভণ্ড কৰাৰ লগতে বাংলাদেশত থকা হিন্দুৰ ঘৰতো আক্ৰমণ কৰি কেইবাগৰাকী হিন্দু মহিলাক নিৰ্যাতন চলাইছে বিক্ষোভকাৰীয়ে বাংলাদেশৰ জনপ্ৰিয় লোকসংগীত শিল্পী ৰাহুল আনন্দৰ বাসগৃহতো লুটপাট চলাইছে বিক্ষোভকাৰীয়ে উল্লেখ যে 2023ত ফ্ৰান্সৰ ৰাষ্ট্ৰপতি মেক্ৰ পৰিদৰ্শন কৰিছিল 140 বছৰীয়া পুৰণি বাসগৃহটো পত্নীসহ লোকসংগীত শিল্পী ৰাহুল আনন্দৰ কোনোমতে প্ৰাণ ৰক্ষা পৰিছে লোকসংগীত শিল্পী ৰাহুল আনন্দৰ বাসগৃহত থকা 3000ৰো অধিক বাদ্যযন্ত্ৰ লণ্ডভণ্ড কৰাৰ লগতে লুটপাট কৰিছে আনহাতে হিংসা লুটপাটৰ মাজতে সষ্টম হৈ উঠিছে বাংলাদেশ আৰক্ষী আৰক্ষীক দেশৰ আইন শৃংখলা ৰক্ষাৰ বাবে নিৰ্দেশ উচ্চ পৰ্যায়ৰ বিষয়া আৰক্ষীক নিৰ্দেশ দিয়াৰ পাছতো ঢাকাত আৰক্ষী গুলীত মৃত্যু হৈছে 30জনৰো অধিক লোক এখন উৰণ সেতুৰ তলত বিক্ষোভকাৰীক আৱদ্ধ কৰি নিৰ্বিচাৰ গুলীচালনা কৰাৰ ফলতে মৃত্যু হৈছে 30 বিক্ষোভকাৰী শেহতীয়া হিংসাত বাংলাদেশৰ 4 শতাধিক আৰক্ষী থানাৰ লগতে আৰক্ষী চকী আক্ৰমণৰ সন্মুখীন হৈছিল 5 আগষ্টত প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ত প্ৰৱেশৰ সময়তে নিহত হৈছিল 11 জন লোক আৰু সেইদিনাই বিক্ষোভকাৰীয়ে জ্বলাই দিছিল 3 মহলীয়া এটা অট্টালিকা ওপৰ মহলত আশ্ৰয় লৈ থকা 6জন লোকক চাপমুক্ত হৈ মৃত্যু হৈছিল ইফালে মঙলবাৰে বিএনপি নেত্ৰী তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী খালেদা জিয়াই কাৰামুক্তিৰ পিছতে জনতাক হিংসা বৰ্জনৰ আহ্বান জনায় এই দেশ আমাৰ দেশ আমিয়ে দেশ গঢ়িব লাগিব বুলি মন্তব্য কৰি বিক্ষোভকাৰীলৈ হিংসা বৰ্জন কৰিবলৈ আহ্বান জনায় ঢাকাত থকা ভাৰতৰ উচ্চায়ুক্তৰ কৰ্মচাৰীসকলক ভাৰতলৈ ঘূৰাই অনা হৈছে বিমানযোগে ঘূৰাই অনা হৈছে উচ্চায়ুক্তৰ কৰ্মচাৰী তথা পৰিয়ালবৰ্গক এয়াৰ ইণ্ডিয়াৰ বিমানেৰে 205গৰাকী বিষয়া কৰ্মচাৰী তথা পৰিয়ালৰ লোকক স্বদেশলৈ ঘূৰাই অনা হৈছে ঘূৰাই অনাসকলৰ ভিতৰত আছে 5টা শিশু অৱশ্যে বাংলাদেশৰ ৰাজধানীত থকা ভাৰতৰ উচ্চায়ুক্ত কাৰ্যালয়ৰ কাম কাজ এতিয়া চলি আছে ভাৰতীয় কূটনৈতিক বিষয়াসকলে উচ্চায়ুক্ত কাৰ্যালয় চলাই আছে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত ৰখা হৈছে বিষয়াসকলক বাংলাদেশৰ হিংসাত্মক পৰিস্থিতিক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শ্বেখ হাছিনা চৰকাৰ অহাৰ আগতে অসমৰ লগত উত্তৰ পূবৰ উগ্ৰপন্থীৰ সুৰক্ষিত স্থান আছিল বাংলাদেশ বুলি কয় মুখ্যমন্ত্ৰীয়ে যোৱা 15 বছৰত বাংলাদেশ চৰকাৰৰ বাবে ভাৰতৰ উত্তৰ পূব সুৰক্ষিত আছে
মোদী ডাঙৰীয়ে বাংলাদেশৰ নতুন চৰকাৰৰ লগত কথা পাতি ইয়াক অক্ষুণ্ণ ৰাখিবলৈ চেষ্টা কৰিব বুলি আশা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধিৰ মাজতে এবাৰ বিদ্যুৎ মাচুল বৃদ্ধি কৰি সৰ্বসাধাৰণক ৰাম টাঙোন সোধাবলৈ সাজু হৈছে ৰাজ্যৰ বিজেপি নেতৃত্বাধীন চৰকাৰ তথা শক্তি বিভাগ জুলাইৰ পৰা কাৰ্যকৰী হ'ব বৰ্ধিত বিদ্যুৎ মাচুল অস্থায়ীভাৱে প্ৰতি ইউনিটত 1 টকা 29 পইচা বৃদ্ধি কৰা হৈছিল যদিও এতিয়াৰ পৰা কৌশলেৰে স্থায়ী নিৰীক্ষৰ সৈতে সংযোগ কৰি নিৰ্ধাৰণ কৰিছে নতুন মাচুল আগষ্টৰ বিদ্যুতৰ বিলত গ্ৰাহকে আদায় দিব লাগিব বৰ্ধিত নিৰীখ বুধবাৰে তৃতীয় দিনাও গুৱাহাটীৰ কিছু কিছু অঞ্চলত ব্যাহত আছে কৃত্ৰিম বান ৰূপিনীগাঁও হাতীগাঁৱৰ একাংশ অঞ্চলত আজিও কিছু পথত আছে একাধিক পৰ্যন্ত পানী একাংশ অঞ্চলত তিনিদিনে ব্যাহত হৈ আছে বিদ্যুৎ সংযোগ যাৰ ফলত এতিয়া রিয়ান পরাগর অভিষেক প্রথমবার এদিনিয়া ক্রিকেটত রিয়ান পরাগ অভিষেক রিয়ান পরাগর এদিনিয়া ক্রিকেটত রিয়ান পরাগর অভিষেক প্রথমবার এদিনিয়া ক্রিকেটত রিয়ান পরাণ এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ এদিনীয়া ৰিয়ান পৰাগৰ অভিষেক প্ৰথমবাৰলৈ এদিনীয়া ক্ৰিকেটত ৰিয়ান পৰাগ এদিনীয়া ক্ৰিকেটত স্থান লাভ কৰিছে ৰিয়ান পৰাগে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ প্ৰথমবাৰলৈ এদিনীয়া ক্ৰিকেটত ৰিয়ান পৰাগ প্ৰথমবাৰলৈ এদিনীয়া ক্ৰিকেটত স্থান লাভ কৰিবলৈ সক্ষম হৈছে ৰিয়ান পৰাগৰ অভিষেক প্ৰথমবাৰলৈ এদিনীয়া ক্ৰিকেটত স্থান লাভ কৰিছে ৰিয়ান পৰাগে আৰু আমি পুনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুন্দ মাধৱ নেওগৰ সৈতে মুকুন্দ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এটা ভাল খবৰ প্ৰথমবাৰলৈ এদিনীয়া ক্ৰিকেটত স্থান লাভ কৰিবলৈ সক্ষম হৈছে ৰিয়ান পৰাগ হয় প্ৰিয়ংকা অসমবাসীৰ বাবে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলবাসীৰ বাবে খুব ভাল খবৰ এটা কঢ়িয়াই আনিলে ইতিমধ্যে ভাৰতীয় মূল দলত ৰিয়ান পৰাগৰ নাম ঘোষণা হৈছে 15 দিনীয়া দলত ৰিয়ান পৰাগে স্থান পাইছিল শ্ৰীলংকাত ইতিমধ্যে বাহৰ পাতি আছে শ্ৰীলংকা টি টুৱেণ্টিত খেলাৰ পিছত এদিনীয়াৰ বাবে তেওঁক এতিয়ালৈকে তৃতীয়খনলৈকে তেওঁক প্ৰথমবাৰৰ বাবে ছিলেক্ট কৰা হৈছে প্ৰথম দুখন যিহেতু খেল হৈ গ'ল প্ৰথমখন টাই হৈছিল দ্বিতীয়খনত ভাৰতে জয়লাভ কৰিব নোৱাৰিলে শ্ৰীলংকাই জয়লাভ কৰিছিল আৰু তৃতীয়খনৰ বাবে আজি তৃতীয় এদিনীয়াখনৰ বাবে যিখন খেলত ভাৰতৰ জয়লাভ অতি গুৰুত্বপূৰ্ণ এইখন খেলতে ৰিয়ান পৰাগক আজি ভাৰতীয় মূল একাদশলৈ ছিলেক্ট কৰা হৈছে তাৰ পৰিৱৰ্তে কে এল ৰাহুলক ড্ৰপ কৰা হৈছে আনহাতে উইকেট কিপাৰ হিচাপে ঋষভ পন্তক অন্তৰ্ভুক্ত কৰা হৈছে আৰু একে সময়তে প্ৰথমগৰাকী অসমীয়া হিচাপে ৰিয়ান পৰাগে এদিনীয়া খেলত অন্তৰ্ভুক্ত হৈছে মূল একাদশত অন্তৰ্ভুক্ত হৈছে ইয়াৰ পূৰ্বে অসমীয়া কোনোবাই মূল 15 দিনীয়া দলত ছিলেক্ট হৈছিল যদিও মূল একাদশত আজিলৈকে খেলিবলৈ পোৱা নাছিল কিন্তু প্ৰথমগৰাকী অসমীয়া হিচাপে বা ক্ৰিকেটাৰ হিচাপে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী ক্ৰিকেটাৰ হিচাপে আজি ৰিয়ান পৰাগে শ্ৰীলংকাৰ বিৰুদ্ধে অভিষেক ঘটাব এইটো সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলবাসী বা অসমবাসীৰ বাবে সকলোৰে বাবে গৌৰৱৰ বিষয় আজি আমি নীলা জাৰ্চিত মেন ইন ব্লু বুলি যাক কোৱা হয় এদিনীয়া যি মূল দল সেই মূল দলত ৰিয়ান পৰাগে কিছু সময়ৰ পিছতে আমি দেখিম যে ফিল্ডত নামিব আৰু আমাৰ থাকিব লক্ষ্য থাকিব যে ৰিয়ান পৰাগে আজিৰ খেলখনত খুব ভাল নিশ্চয় আমি আশা কৰিম তেওঁ খুব ভাল প্ৰদৰ্শন কৰিব তেওঁ যিহেতু এই দলটোত যিহেতু নিৰ্ধাৰণ কৰাৰ সময়তে এটা গুৰুত্বপূৰ্ণ দিশলৈ চোৱা হৈছিল যে দীৰ্ঘদিনৰ বাবে যাতে ভাৰতীয় দলত খেলি যাব পাৰে সেই দিশলৈ লক্ষ্য ৰখা হৈছিল যিহেতু ভাৰতীয় দলত বৰ্তমান বিৰাট কোহলিয়ে হওক ৰোহিত শৰ্মাই হওক তেওঁলোকৰ যথেষ্ট বয়স হৈছে তেওঁলোকে দীৰ্ঘদিনৰ বাবে খেলি যাব নোৱাৰিব গতিকে এনেকুৱা বেটছমেনক গৌতম গম্ভীৰে
বা প্রশিক্ষক হিসাবে গৌতম গভীর এনেকা একটা দলক সিলেকশন করেছে যাতে দীর্ঘদিনের ভারতীয় দলত খেলি যাব পারে আর সেই অনুসরি রিহান পরাগক দললে অনা হয়েছে এজন নির্ভরযোগ্য ব্যাটসম্যান হিসেবে আপনি যদি চাই রিহান পরাগে রাজস্থান রয়্যালসত যেটা খেলেছিল এক নম্বর বা ওয়ান ডাউন তিন নম্বর ব্যাটসম্যান হিসাবে তেওঁ খেলেছিল সেই স্থানত যে স্থানত আটাইতকৈ নির্ভরযোগ্য ব্যাটসম্যান হিসাবে বিরাট কোহলিয়ে খেলি আছে আজি খেলখনত রিহান পরাগে কোনটো স্থানত খেলে সেইটো আসলে ডাঙর কথা নহয় কিন্তু আমার বাবে প্রয়োজনীয় যে ভারতীয় দলত দীর্ঘদিনের বাবে খেলার বাবে গৌতম গম্ভীরে যে সপনেরে রিহান পরাগক ভারতীয় দললৈ আনিছে সেই সপন আজি সাকার হয়েছে আর রিহান পরাগে আজি মূল একাদশত স্থান লাভ করেছে হয় নিশ্চয়কৈ ধন্যবাদ জানাইছো মুকুন্দ এই মুহূর্তত আপোনাক আমি পোনপটীয়াকৈ সংযুক্ত হৈছো নিউজ রুমত আমার মাজত আছে এতিয়া সাংবাদিক নবগোহাই আপোনাৰ ওচৰলৈ আহিছো নব হয় হয় প্রিয়ঙ্কা এয়া অসমবাসীৰ বাবে এয়া ভাল খবর যেহেতু রিয়ান পরাগর নাম উল্লেখ হয়ে আছিল যে রিয়ান পরাগে স্থান পাবনে নাপাব আর আজি এটা সুযোগ পালে অভিষেক ঘটালে যেটু রিয়ান পরাগে ভারতীয় দলত স্থান পালে আর গৌতম গম্ভীরেও হয়তো যেহেতু এই সিরিজট যেটু ওডিআই সিরিজ আছিল তাত ভারতীয় দলে বড় সন্তোষজনক প্রদর্শন করা নাছিল মিডল অর্ডারে ব্যাটসম্যান সকলে ভাল প্রদর্শন করব পড়া নাছিল যত প্রথমখন ম্যাচ টাই হল আর দ্বিতীয়খন ম্যাচ পরাস্ত হল আর তারপরে রিয়ান পরাগর কারণে এয়া একটা সোনালি সুযোগ গতিকে রিয়ান পরাগে ভাল খেলিব বলে অসমবাসী রাইজে আশারে বাট চাই আছে আর বিরাট কোহলির হাতেরে যেটু কেপ আজি রিয়ান পরাগক দিয়া হয়েছে গতিকে এয়া একটা ভাল খবর অসমবাসীর বাবে আর গৌরবর কথা যত অসমবাসী বা উত্তর পূর্বর পৰা প্রথমজন যিজন খেলুৱৈ ভাৰতৰ দলত স্থান পাবলৈ সক্ষম হৈছে আৰু যিটো এদিনীয়া সিরিজ টি টুৱেণ্টিটো গৌতম গম্ভীৰ আৰু সূৰ্যকুমাৰ যাদৱে ৰিয়ান পৰাগৰ ওপৰত তেওঁ আত্মবিশ্বাস ৰাখিছিল আৰু গতিকে এইবাৰ ওৱান ডেটো এদিনীয়াটো গৌতম গম্ভীৰে আৰু ৰোহিত শৰ্মাই হয়তো এটা ভাল স্থানত ৰিয়ান পৰাগক খেলিবলৈ সুযোগ দিব আৰু যিহেতু মিডল অৰ্ডাৰত যদি আমি চাবলৈ যাওঁ যোৱা কেইখন মেটছত কে এল ৰাহুলে হওক বা শুভম দুবেই হওক আৰু আপোনাৰ শ্ৰেয়াৰ শুভম দুবে আৰু কে এল ৰাহুলে যিটো দুৰ্বলতা প্ৰদৰ্শন অব্যাহত ৰাখিলে যাৰ বাবে ভাৰত পৰাস্ত হ'ল আৰু আজি মেটছখনত ৰিয়ান পৰাগে হয়তো এটা ভাল প্ৰদৰ্শন সন্তোষজনক ভাল প্ৰদৰ্শন কৰিব বুলি সকলোৱে আশাৰে বাট চাই আছে হয় নিশ্চয়কৈ ভাল খবৰ নব ধন্যবাদ জনাইছো প্ৰথমবাৰলৈ এদিনীয়া ক্ৰিকেটত স্থান লাভ কৰিছে ৰিয়ান পৰাগে বিৰাট কোহলিৰ পৰা টুপি গ্ৰহণ কৰিছে ৰিয়ান পৰাগে শ্ৰীলংকাৰ বিৰুদ্ধে তৃতীয় এদিনীয়াত খেলিব ৰিয়ানে প্ৰথম অসমীয়া হিচাপে মূল একাদশত স্থান লাভ কৰিছে ৰিয়ান পৰাগে ধন্যবাদ জনাইছোঁ নৱ এই মুহূৰ্তত আপোনাক আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে হয় আজি এক উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰাৰ কথা আছিলে গুৱাহাটীত কাৰণ কিয় এটা উমান পোৱা হৈছিলে যে আজি এদিনে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত ডেবিউ কৰিব বুলি কাৰণ সেইবাবে দিছপুৰ পেৰেড গ্ৰাউণ্ডত ইয়াতে যি চিটি ক্ৰিকেট কোচিং চেণ্টাৰ আছে তাতে তেওঁলোকে এক বিশেষ আয়োজন কৰিছিলে আমি ইয়ালৈ আহিছিলোঁ কিন্তু এই মুহূৰ্তত ধাৰাষাৰ বৰষুণ গুৱাহাটী মহানগৰীত কিন্তু তাৰ মাজতে ভাল খবৰ আজি কলম্বৰ প্ৰেমৰ আছা ষ্টেডিয়ামত কিছু সময় পিছতে এই যিখন শৃংখলাৰ অন্তিমখন এদিনীয়া আন্তঃৰাষ্ট্ৰীয় খেল অনুষ্ঠিত হ'ব প্ৰিয়ংকা আৰু ইয়াতে টীম ইণ্ডিয়া ভাৰ্চেছ টীম শ্ৰীলংকা আৰু আমি হয় প্ৰথমখন এদিনীয়াত টাই হৈছিলে ছেকেণ্ডখনত শ্ৰীলংকাই জিকিছিলে গতিকে আজি তৃতীয়খন আজি সমতা স্থাপন কৰিবই লাগিব আৰু এইখন গুৰুত্বপূৰ্ণ খেলতে আজি ৰোহিত শৰ্মা বাহিনীয়ে আজি ৰিয়ান পৰাগক বা গৌতম গম্ভীৰ কেপ্টেইন যিটো প্ৰশিক্ষক তেখেতে দায়িত্ব দিছে যে আজি অভিষেক ঘটাব গতিকে আজি অভিষেকটো ৰাজকীয় হওক ৰিয়ান পৰাগে বেটিং পাওক বেটিঙত উজলি উঠক আৰু বলিঙেৰে তেওঁ যিহেতু দক্ষতা ইতিমধ্যে দেখুৱাইছে গতিকে ইয়াৰ আগতে তেওঁ জিম্বাবুৱেৰ বিৰুদ্ধে টি টুৱেণ্টি ডেবিউ কৰিছিলে আৰু আজি এদিনীয়াত ডেবিউ কৰিব গতিকে আজি আমি অসমৰ সকলো ৰাইজে যথেষ্ট এটা আনন্দ অনুভৱ কৰিছে কাৰণ কিয় মহিলা ক্ৰিকেটতো সমান্তৰালকৈ উমা চেত্ৰীয়ে ডেবিউ কৰিছিলে আৰু এতিয়া ৰিয়ান পৰাগক লৈ আমি আশা সকলোৱে কৰি আছিলোঁ যে ৰিয়ান পৰাগে ডেবিউ কৰিব এনেকৈ ভাবি থাকোঁতে অকণমান কম দিনৰ ভিতৰতে তেওঁ জিম্বাবুৱেৰ বিৰুদ্ধে টি টুৱেণ্টিত ডেবিউ কৰি সফল হৈছিলে আৰু তেতিয়া তেওঁ চেম্পিয়ন হৈছিলে তাৰপিছত টি টুৱেণ্টি এটা টোৰ কৰিবলৈ শ্ৰীলংকালৈ আহিলে সেইটোতো তেওঁ চেম্পিয়ন হ'ল শৃংখলা জিকিলে তাৰপিছত এদিনীয়া ক্ৰিকেটৰ প্ৰথম দুখন খেলত স্থান পোৱা নাছিলে কিন্তু আজি আশা কৰা হৈছিলে যে ডেবিউ কৰিব গতিকে ডেবিউ কৰিবৰ কাৰণে কেপটো ইতিমধ্যে বিৰাট কোহলিয়ে পিন্ধাই দিছে ৰিয়ান পৰাগক এতিয়া এটা ঐতিহাসিকখন অসমৰ কাৰণে কাৰণ অসমে 1947ৰ পৰা 77টা বছৰ ৱেইট কৰিবলগীয়া হৈছিল যে আজি অসমৰ এজন প্লেয়াৰ টীম ইণ্ডিয়াৰ কেপ পিন্ধক বুলি গতিকে এটা আমি অসমে গুৱাহাটীয়ে প্ৰিয়ংকা বহু খেলুৱৈক ডেবিউ কৰাইছিলে নেহৰু ষ্টেডিয়ামে ইয়াতে স্বৰাজ বাহুতুলে ডেবিউ কৰিছিলে আৰু বহু ক্ৰিকেটাৰে ইয়াত বিজয় ভাৰদ্বাজে ডেবিউ কৰিছিলে কিন্তু আমি এগৰাকী খেলুৱৈ ডেবিউ কৰিব পৰা নাছিলোঁ গতিকে আজি ৰিয়ান পৰাগে এদিনীয়া আন্তঃৰাষ্ট্ৰীয় খেলত ডেবিউ কৰিছে স্বাভাৱিকতে অসমৰ প্ৰতিজন লোকে যথেষ্ট আনন্দ অনুভৱ কৰিছে আৰু ভাৰতীয় লোকসকলে ভাবিছে যে ৰিয়ান পৰাগ যিহেতু হাৰ্দিক পাণ্ডিয়াৰ নিচিনা এগৰাকী অলৰাউণ্ডাৰ হিচাপে চিহ্নিত হ'বলৈ গৈ আছে সৌ সিদিনা তিনিটা উইকেট লাভ কৰিছে গতিকে এইখন খেলতো তেওঁ আজি বেটে বলে উজলি উঠক ফিল্ডিঙো ভাল গতিকে অলৰাউণ্ড ক্ৰিকেট খেলক এগৰাকী অলৰাউণ্ডাৰ অসমৰ খাৰঘুলিৰ তেওঁৰ পিতৃ পৰাগ দাস মাতৃ মিঠু বৰুৱা মাতৃয়ে ইণ্টাৰনেশ্যনেল চুইমাৰ আৰু দেউতাক ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটাৰ আছিলে
গোটে অসমৰ এগৰাকী সুযোগ্য সন্তানে আজি অসমৰ মান ৰাখিছে, আজি ইণ্টাৰনেশ্যনেল এদিনীয়া ক্ৰিকেটত তেওঁ ডেবিউ কৰিছে, ইয়াৰ আগতে টি টুৱেণ্টিটো কৰিছিলে, গতিকে এতিয়া টেষ্টত কৰিবলৈহে বাকী আছে প্ৰিয়ংকা। হয়, ধন্যবাদ জনাইছো বিপুল, এই মুহূৰ্তত আপোনাক অসমবাসীৰ বাবে গৌৰৱিত গৌৰৱৰ বিষয়, প্ৰথমবাৰলৈ এদিনীয়া ক্ৰিকেটত স্থান লাভ কৰিছে ৰিয়ান পৰাগে, বিৰাট কোহলিৰ পৰা টুপি গ্ৰহণ কৰিছে ৰিয়ানে, শ্ৰীলংকাৰ বিৰুদ্ধে তৃতীয় এদিনীয়াত খেলিব এতিয়া ৰিয়ানে, প্ৰথম অসমীয়া হিচাপে মূল একাদশত স্থান লাভ কৰিছে ৰিয়ান পৰাগে। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। হন সংঘ গুৱাহাটীৰ কৃত্ৰিম বানক লৈ এবাৰ ইউ এছ টি এম আৰু ডি পি এছক জগৰীয়া কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মেঘালয়ৰ পৰা পানী নামি অহাৰ মূল কাৰণ হ'ল ইউ এছ টি এম, এখন পাহাৰ বেৰি ধৰি কাটি ইউ এছ টি এমে সজাৰ বাবে এই পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি মন্তব্য কৰিছে। ইয়াৰ উপৰিও কৃত্ৰিম বানৰ বাবে জগৰীয়া কৰিলে ডি পি এছক। আনহাতে গুৱাহাটীৰ কৃত্ৰিম বানৰ দীপৰ বিল অথবা শিলসাপুলৈ নিয়াৰ পৰিকল্পনা কৰা হৈছিল যদিও ৰাজ্য চৰকাৰৰ হাতত ধন নোহোৱা হৈছে আৰু এই পৰিকল্পনা ব্যৰ্থ হয় বুলি জানিবলৈ দিছে। আনহাতে বৰষুণৰ ফলত কিছু ট্ৰেফিক জাম হৈছিল যদিও পানী কমাৰ পিছত সেই জাম শেষ হোৱা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী। চি এম ডিএ কাৰ্যালয়ৰ সন্মুখত অসম জাতীয় পৰিষদৰ উত্তাল প্ৰতিবাদ, মহানগৰীৰ কৃত্ৰিম বানপানী সমস্যা সমাধানৰ দাবীত উত্তাল প্ৰতিবাদ অসম জাতীয় পৰিষদৰ কৰ্মী। এমাহৰ ভিতৰত গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষক শ্বেতপত্ৰ প্ৰদানৰ দাবী প্ৰতিবাদকাৰী। জাগীৰোডৰ গোভাত লম্পটৰ কামনৰ বলি হৈছে এগৰাকী নাবালিকা। জনজাতীয় নাবালিকাগৰাকীক ধৰ্ষণৰ অভিযোগ লম্পট আহমদ আলীৰ বিৰুদ্ধে। অভিযোগ অনুসৰি মানসিকভাৱে কিছু অসুস্থ নাবালিকাগৰাকীক ফুৰাবলৈ নিয়াৰ প্ৰলোভনেৰে ফুচুলাই নি বৰখাল গাঁৱলৈ নিছিল আহমদ আলী নামৰ লম্পটটোৱে। পাছত নগাঁও কাগজ কলৰ ওচৰত অন্ধাৰৰ সুযোগ লৈ ধৰ্ষণ কৰে নাবালিকাগৰাকীক। স্থানীয় দুজন যুৱকে প্ৰত্যক্ষ কৰাৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহে। পৰৱৰ্তী সময়ত যুৱক দুজনে নাবালিকাগৰাকীক উদ্ধাৰ কৰাৰ লগতে পৰিয়ালৰ সহযোগত জাগীৰোড থানাত এজাহাৰ দাখিল কৰিছে আৰু ঘটনা সন্দৰ্ভত পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আহমদ আলীক গ্ৰেপ্তাৰ কৰিছে। আৰু এই ঘটনাৰ পিছতে জাঙোৰ খাই উঠিছে সদৌ তিৱা ছাত্ৰ সন্থাৰ লগতে স্থানীয় ৰাইজে। জাগীৰোড আৰক্ষী থানাত উপস্থিত হৈ দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়াৰ বাবে দাবী জনাইছে। জামুগুৰিহাটত অব্যাহত আছে চিলনী চোৰৰ সন্তাস। জামুগুৰিহাটৰ মাধৱ গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত পাত্ৰ ভ্ৰমণ কৰিবলৈ অহা এগৰাকী মহিলাৰ ডিঙিৰ পৰা থপি আনিছে সোণৰ চেইন। নাম্বাৰ প্লেটবিহীন এখন বাইকত আহিছিল চিলনী চোৰে, থপি আনিছে সোণৰ চেইন। ঘটনা সন্দৰ্ভত জামুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। স্বামীক হত্যা কৰি লাহৰীঘাট থানাত আত্মসমৰ্পণ কৰিছে পত্নীয়ে। মঙলবাৰে নিশা পত্নী মুছিদা বেগমে হত্যা কৰিছিল আবু বকৰ ছিদ্দিক নামৰ লোকজনক। পত্নী কুঠাৰৰ ঘাট প্ৰাণ গৈছিল আবু বকৰ ছিদ্দিকৰ। লাহৰীঘাটৰ আমগুৰিত সংঘটিত হৈছে হত্যাকাণ্ড। বুধবাৰে পুৱা টোপনিৰ পৰা সাৰ পাই দুই নাবালক সন্তানে বিচনাত প্ৰত্যক্ষ কৰিছিল প্ৰেতীৰ মৃতদেহ। ৰূপহীয়াটৰ পশ্চিম কৰৈগুৰিত ডকাইতি কাণ্ড হৈছে চাৰিজনীয়া পিষ্টলধাৰী ডকাইতে লুটি নিছে 2 লাখ নগদ টকা আৰু আ অলংকাৰ। পশ্চিম কৰৈগুৰিৰ চফিৰুদ্দিনৰ ঘৰত নিশা চাৰিজনীয়া ডকাইতে চলাই আছে লুটপাত। ৰঙিয়াত স্বামীৰ নিৰ্যাতনৰ বিৰুদ্ধে গোচৰ দিয়াৰ বাবে পত্নীক তালিবানী শাস্তি। ৰঙিয়াৰ মৰাণজানৰ অনিমা বেগমক যৌতুকৰ দাবী তুলি পাহন্দ স্বামী ৰিজুল আলীয়ে চলাই অত্যাচাৰ। এই সন্দৰ্ভত সোমবাৰে পাহান স্বামীৰ বিৰুদ্ধে থানাত গোচৰ দিয়াৰ পিছতে স্বামী পৰিয়ালে অমানসিক অত্যাচাৰ চলাইছিল মহিলাগৰাকীক। পাছত স্থানীয় লোকে ভুক্তভোগী মহিলাগৰাকীৰ পৰিয়ালৰ লোকক সমগ্ৰ ঘটনা অৱগত কৰে আৰু এই সন্দৰ্ভত মহিলাগৰাকীৰ পৰিয়ালৰ লোকে ৰঙিয়া আৰক্ষীক অৱগত কৰাত মহিলাগৰাকীক হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰে হস্পিটেলত ভৰ্তি কৰোৱায়। কামৰূপ জিলাৰ বেজেৰাৰ সমীপৱৰ্তী এজন ব্যৱসায়ীক আক্ৰমণৰ চেষ্টা কৰে এজন লোকে। অমৃত ডেকা নামৰ ব্যৱসায়ীজনক এডোখৰ মাটিক লৈ ডেকাৰেৰে আক্ৰমণৰ চেষ্টা কৰে হাফিজুল হক নামৰ যুৱকজনে। ব্যৱসায়ীজনৰ ব্যৱসায় প্ৰতিষ্ঠানত চি চি টিভিত বন্দী হৈছে সমগ্ৰ দৃশ্য। বৰপেটাৰ সমীপৰ পোৰা গাঁৱত ভূমিকেন্দ্ৰিক সংঘাত এগৰাকী মহিলা নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আহত হৈছে কেইবাগৰাকীও লোক। কাজিৰঙাৰ দাঁতিকাষৰীয়া কাৰ্বি আংলঙৰ নামনিত অব্যাহত আছে কাঠৰ চোৰাং সৰবৰাহ। কাজিৰঙাৰ বন বিভাগে চলাই থকা অভিযানৰ সময়তে বনকৰ্মীয়ে কৰায়ত্ব কৰে চোৰাং কাঠসহ এখন বলেৰ' পিকআপ ভান। তামোলপুৰৰ গুৰেশ্বৰৰ গৌবাৰীৰ দেওচুঙা নৈত এটা মৃতদেহ উদ্ধাৰ হৈছে। মৃতদেহটো বঙালীপাৰাৰ তেজ বাহাদুৰ দৰ্জী বুলি চিনাক্ত কৰা হৈছে। দুধনৈ নৃত্য বৃদ্ধি পাবলৈ ধৰিছে চুৰিকাণ্ডৰ ঘটনা। মঙলবাৰে নিশা দুধনৈ উচ্চ মাধ্যমিক বিদ্যালয়ত প্ৰাথমিক শাখাত চুৰে তলা ভাঙি লৈ গৈছে শিল সেতু টেবলেট, মধ্যাহ্ন ভোজনৰ সকলো সামগ্ৰীকে ধৰি বহু নথি পত্ৰ। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ লালমাটি দুৰামাৰীস্থিত ঐতিহাসিক গণেশ মন্দিৰত চোৰাই চাফাই অভিযান। মুখ্য মন্দিৰৰ তলা ভাঙি চুৰে প্ৰৱেশ কৰি লুটি নিলে গণেশ মন্দিৰৰ আ অলংকাৰ।
নগাঁৱত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব বিধায়ক অখিল গগৈ গুৱাহাটীত কৃতিমাৰ সন্দৰ্ভত অখিল গগৈ কয় বুলডোজাৰৰ ওপৰত কেবিনেট বৈঠক পাতক মুখ্যমন্ত্ৰীয়ে অসমৰ মন্ত্ৰী অশোক সিংঘালক মন্ত্ৰিত্বৰ পৰা আঁতৰাওক বুলি মন্তব্য কৰে অখিল গগৈ বাংলাদেশৰ শ্বেখ হাসিনাৰ পৰা মুখ্যমন্ত্ৰী শিক্ষালক বুলি কয় অখিল গগৈয়ে লগতে অসমত সাম্প্ৰদায়িক ৰাজনীতি বন্ধ কৰিবলৈ মুখ্যমন্ত্ৰীক সকিয়নী প্ৰদান কৰিলে অখিল গগৈয়ে কলিয়াবৰৰ কেইবাটাও স্থানৰ লগতে ঐতিহাসিক ভৰালী বৰুৱা পুখুৰী সমীপৰ পথাৰত কঠীয়া বিতৰণ বানে বিধ্বস্ত কৰা কলিয়াবৰৰ কৃষকক সকাহ দিবৰ বাবে কলিয়াবৰ কৃষক পৰিষদে বিতৰণ কৰিছে কঠীয়া খানাপাৰা ষ্টাফ কলেজত 10ম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস উদযাপন হস্ততাঁত আৰু বস্ত্ৰশিল্প সঞ্চালকালয়ৰ উদ্যোগত অনুষ্ঠিত অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী জয়ন্ত মুণ্ড বৰুৱা ডুমডুমা তিনিচুকীয়া সংযোগী 37ং ৰাষ্ট্ৰীয় ঘাইপথটোৰ মেৰামতিৰ দাবী ৰাষ্ট্ৰ উত্তাল প্ৰতিবাদ ডুমডুমা আঞ্চলিক ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰী সাংসদ বিধায়ক মুৰ্দাবাদ ধনীৰে হাইপষ্ট কৰিছে উত্তাল প্ৰতিবাদ জাগিৰোডৰ চেনিমাৰীত ৰহস্যজনক ঘটনা এখন বিলাসী অডি গাড়ী বুধবাৰে পুৱাই উদ্ধাৰ হৈছে এটা পুখুৰীত জাগিৰোড মৰিগাঁও সংযোগী পথৰ কাষৰ এটা পুখুৰীত উপঙি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে বাহনখন পৰৱৰ্তী সময়ত স্থানীয় লোকৰ সহযোগত আৰক্ষীয়ে পুখুৰীৰ পৰা উদ্ধাৰ কৰে বাহনখন অৱশ্যে গাড়ীখনত যাত্ৰী বা আন কোনো ধৰণৰ সা সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কলিয়াবৰত অব্যাহত আছে বাঘৰ সন্ত্ৰাস সোণাৰী কামাখ্যা গাঁৱত মঙলবাৰে নিশা ঢেকীয়াপতীয়া মুক্ত বিচৰণ শিলঘাট জখলাবন্ধা পথ অতিক্ৰম কৰি গাঁৱত প্ৰৱেশ কৰিছে বাঘটোৱে নিশা বাঘৰ বিচৰণক লৈ আতংকিত হৈছে স্থানীয় লোক সোণাৰী কামাখ্যা অঞ্চলত বাঘ বিচৰণক লৈ আতংকিত হৈছে স্থানীয় লোক ইতিমধ্যে সোণাৰী কামাখ্যা গাঁৱৰ কেইবাটাও গোট হন দিন দুপৰতে স্বীকাৰ কৰিছে বাঘে কলিয়াবৰ শিলঘাট খণ্ড বন বিষয়া কাৰ্যালয়ত এতিয়াও নাই বনকৰ্মী বনকৰ্মীৰ সংখ্যা কম হোৱাৰ বাবে বন্য জন্তুৰ পৰা ৰাইজক সুৰক্ষা প্ৰদানত ব্যৰ্থ হৈছে বন বিভাগ মৰাণৰ খোৱাঙত ঘাটকৰ ৰোগ লোৱা বনৰীয়া মহটো ট্ৰেংকুলাইজ কৰাৰ প্ৰচেষ্টা কৰিছে বন বিভাগে বিগত কেইবাদিনো ধৰি মৰাণৰ খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত চৰাহেবি মিচিং গাঁৱত আদি কেইবাটাও অঞ্চলত চলাইছে সন্ত্ৰাস ইতিমধ্যে বিগত 40 দিনৰ ভিতৰত বনৰীয়া মহৰ আক্ৰমণত 2জন লোক নিহত হৈছে আৰু লগতে আহত হৈছে কেইবা বহু লোক সন্ধিয়া হলেই মাথৰি অথবা পথৰ ওপৰত বিচৰণ কৰে বনৰীয়া মহটোৱে বিটিএডিএ আগন্তক বিধানসভা নিৰ্বাচনক লৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য আগন্তক বিধানসভা নিৰ্বাচনক লৈ বিটিআৰত থকা কাৰ্যকৰ্তাসকলক আমি বুষ্ট আপ কৰিছোঁ কিমান শক্তিশালী আমি চাম বিটিআৰত চৰকাৰ গঠন কৰোঁ নে নকৰোঁ সেইটো পিছৰ কথা হাজো মিলপাৰা বৰ্ণি সংযোগী ৰতনপুৰ অঞ্চলত থকা কালভাৰ্টৰ দুৰৱস্থা ভগ্ন কালভাৰ্টটোৰ ওপৰেদিয়ে মাহৰ পিছত মাহ ধৰি বিপদসংকুলভাৱে যাত্ৰা কৰিছে অঞ্চলটোৰ লোকসকলে একেপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ ওদালগুৰি ভেকুৰি অঞ্চল টংলা সংমণ্ডলৰ অধীনত জলজীৱন মিছন আঁচনিৰ জৰিয়তে এটি খোৱা পানীৰ প্ৰকল্প আৰম্ভ কৰিছিল কিন্তু আজিও পানী ওলোৱা নাই অভিযানত মৰণ চান্দলৈ পৰিণত হৈছে শিৱসাগৰ আৰু শিমলুগুৰি সংযোগী ভুৱন চন্দ্ৰ গগৈ পথ ভুৱনেশ্বৰৰ সমীপৱৰ্তী আন্ধেৰীঘাট খৈৰাবাৰী সংযোগী পথটো বিধ্বস্তৰো পুখুৰী সদৃশ গাঁতত এতিয়া একাংশ মহিলাই মাছ ধৰি উদঙাইছে প্ৰতিবাদ কৰিছে স্থানীয় লোকসকলে গোঁসাইগাঁৱত 2.5 বছৰে নিৰ্মাণ সম্পূৰ্ণ নহ'ল 10 লাখ টকীয়া অংগনবাড়ী কেন্দ্ৰ অৰ্ধনিৰ্মিত অৱস্থাত থকা কেন্দ্ৰটোৰ ভিতৰত এতিয়া গজি উঠিছে ঘাঁহ পথ বিধ্বস্ত পথে জলাকলাক পাইছে ৰহা সমষ্টিৰ জোৰাবাৰী মৌজাৰ জনসাধাৰণক মুখ্যমন্ত্ৰী উন্নত পথ নিৰ্মাণ আঁচনিৰ অধীনত আধাৰশিলা স্থাপন কৰা এবছৰ হৈছে যদিও আজিও পকীকৰণ নহ'ল পথছোৱা ঠিকাদাৰৰ হেমাহিৰ বাবে আধাৰশিলা স্থাপন হোৱাৰ পিছতো জোৰাবাৰী মৌজাৰ পথটো পকীকৰণৰ ক্ষেত্ৰত কোনো পদক্ষেপ নোলোৱাৰ অভিযোগ উত্থাপন হৈছে স্থানীয় লোকে কৰিছে অভিযোগ গোলাঘাটৰ ডেৰগাঁওস্থিত লাচিত বৰফুকন পুলিচ একাডেমীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সপ্তম সংখ্যক নৱনিযুক্তি গোটৰ 981গৰাকী অসম বন সুৰক্ষা বাহিনী কনিষ্টবলৰ দীক্ষান্ত সমাৰোহত উপস্থিত থাকে মুখ্যমন্ত্ৰীগৰাকী বিকশিত অসমে স্পৰ্শ কৰিব পৰা নাই জোনাই সমষ্টিৰ এটা বৃহত্তৰ অঞ্চল নামতহে কামৰ নহয় জনপ্ৰতিনিধি আৰু অভিযোগ কৰিছে পুখুৰী সদৃশ পথৰ বুকুৱেদি প্ৰায় এনেদৰে বিপদসংকুলভাৱে যাত্ৰা কৰিছে স্থানীয় লোকে বাক্সা খালবাৰী মহকুমা অন্তৰ্গত পকালাগীত সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে ৰাইজক ক্ষোভ পকালাগীৰ সুলভ মূল্যৰ দোকানী আহমদ আলীৰ বিৰুদ্ধে স্থানীয় লোকে জনাইছে ক্ষোভ দোকানী আহমদ আলীয়ে সুলভ মূল্যৰ দোকানলৈ চাউল নিবলৈ আহিলে ঘূৰি যাবলগীয়া হয় বুলি অভিযোগ কৰিছে মাত্ৰ এদিনহে চাউল দিয়ে বুলি মহম্মদ আলীয়ে দায়িত্ব সামৰিছে বুলিও অভিযোগ কৰিছে স্থানীয় লোকে আগন্তুক স্বাধীনতা দিৱস উপলক্ষে মৰাণৰ প্ৰশাসনৰ ব্যাপক তৎপৰতা মৰাণ আৰক্ষী থানাৰ এলেকাত সক্ৰিয় 4জনীয়া আলফা কেডাৰ সক্ৰিয় কেডাৰক লৈ আৰক্ষী প্ৰশাসন আৰু গাঁওৰক্ষী বাহিনীৰ গুৰুত্বপূৰ্ণ বৈঠক মৰিগাঁও পচতীয়াত ভয়ংকৰ অগ্নিকাণ্ড মৰিগাঁও চহৰৰ 2নং ৱাৰ্ডত সংঘটিত হৈছে অগ্নিকাণ্ড পাণ্ডুৰ জ্যেষ্ঠ নাগৰিক কমিটীৰ উদ্যোগত কাৰ্যক্ৰমণিকা সপ্তাহ অনুষ্ঠান সপ্তাহজোৰা এই কাৰ্যসূচীৰ প্ৰথমটো দিন আছিল চাফ চিকুণতা অভিযান হাইলাকান্দিত বন বিভাগৰ অভিযানত 2 লক্ষাধিক টকা মূল্যৰ চেগুন কাঠ জব্দ কৰা হৈছে দক্ষিণ হাইলাকান্দি অসম ইজৰাইল সীমান্তৰ ঢলেশ্বৰী নৈত জব্দ হৈছে বৃহৎ পৰিমাণৰ কাঠ
বাক্সা জেলা স্বাস্থ্য বিভাগৰ তৎপৰতা জুন জুলাই আৰু আগষ্ট মাহত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছৰ সংক্ৰমণ গুৰেশ্বৰ নাওকটা আদি বিভিন্ন অঞ্চলত এতিয়া সজাগতামূলক কাৰ্যসূচী হাতত লৈছে স্বাস্থ্য বিভাগে এটা উন্নত বৈদ্যুতিক ট্ৰান্সফৰ্মাৰে বিপদ পেলাব পাৰে ৰামদিয়াবাসীৰ কাণহাৰ নাই ৰামদিয়া বৈদ্যুতিক উপসম্বন্ধলৰ অৱস্থাতে এতিয়াও ট্ৰান্সফৰ্মাৰটোক লৈ ক্ষোভিত হৈ পৰিছে স্থানীয় লোক তেজপুৰত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী অমৃত বৃক্ষ আন্দোলনৰ বুজ ল'লে মন্ত্ৰীগৰাকীয়ে অমৃত বৃক্ষ আন্দোলন দুইৰ উপলক্ষে গোঁসাইগাঁৱৰ মৰণৈ চাহ বাগিচাত চৰকাৰীভাৱে আত্মসহায়ক গোটৰ সদস্যসকলৰ মাজত গছপুলি বিতৰণ কৰা হয় ৰাজ্যৰ প্ৰাক্তন তথা দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী প্ৰথম অসমীয়া ৰাজ্যপাল তথা হাজোৰ সুসন্তান বিশ্ৰাম মেধিৰ মূৰ্তি প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছে 14 আগষ্টত হাজোৰ ভৰালী টোলস্থিত বাসভৱনত বিশ্ৰাম মেধিৰ 7 ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো উন্মোচন কৰিব মুখ্যমন্ত্ৰীয়ে কাজিৰঙাত তীব্ৰবেগী ট্ৰাকৰ খুন্দাত নিহত পহু পাৰৰ পাছত কাৰ্বি পাহাৰৰ পৰা কাজিৰঙা অভিমুখী সুগৰি পহুটোক খুন্দিয়াই পলাই পৰিছে ট্ৰাকখনে মহানগৰী ৰাণীত বিষাক্ত চকৰি ফেটি উদ্ধাৰ কৰা হৈছে ৰাণী গৰমপৰা এঘৰ লোকৰ শোৱনি কোঠাত উদ্ধাৰ কৰা হৈছে চকৰি ফেটি দুষ্প্ৰাপ্য পিপলি চেংমাছৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে কাজিৰঙাত বন বিভাগৰ অভিযানত পিপলি চেংমাছৰ অবৈধ সৰবৰাহত জড়িত থকাৰ অভিযোগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই গ্ৰেপ্তাৰ কৰিছে 3জন লোকক কাজিৰঙাৰ লগতে দাঁতিকাষৰীয়া এলেকাত ক্ৰমে বৃদ্ধি পাইছে বন্যপ্ৰাণী সংৰক্ষণ আইনৰ অধীনত ব্যৱসায় নিষিদ্ধ ঘোষণা কৰা পিপলি চেংমাছৰ চোৰাং বেপাৰ বান্দৰৰ উপদ্ৰৱত আতংকিত গোৱালপাৰা চহৰবাসী দিনে নিশাই বান্দৰৰ সন্ত্ৰাসে এতিয়া নিদ্ৰা হৰণ কৰিছে গোৱালপাৰাবাসীৰ 8 আগষ্টৰ দিনটো ৰাষ্ট্ৰীয় জেভলিন দিৱস পালন কৰা হৈছে সৰুসজাই ষ্টেডিয়ামত বুধবাৰে পালন কৰা হৈছে এই দিৱসৰ বুধবাৰে সৰুসজাই ষ্টেডিয়ামত ৰাজ্যৰ 30খন জিলাৰ পৰা অহা 3 শতাধিক খেলুৱৈয়ে জেভলিন খেল প্ৰতিযোগিতাত কৰিছে অংশগ্ৰহণ উত্তৰ প্ৰদেশত গংগা আৰু যমুনা নদীৰ জলপ্ৰস্থ বৃদ্ধি নেৰানেপেৰেকা হোৱা বৰষুণৰ ফলত বৃদ্ধি পাইছে 2খন নদীৰ জলস্তৰ ইছমাইল হানিহৰ হত্যাৰ পিছত হামাছ ইনাহিয়া চিনোৱাৰক নতুন নেতা হিচাপে নিযুক্তি দিছে 31 জুলাইত তেহৰাণত ইছমাইল হানিয়েকক হত্যা কৰাৰ পিছতে চিনোৱাৰক ৰাজনৈতিক ব্যুৰৰ নতুন নেতা হিচাপে নিৰ্বাচিত কৰিছে হামাছে কাজিৰঙাৰ 37নং ৰাষ্ট্ৰীয় পথৰ বিধ্বস্ত ৰূপ কাজিৰঙাৰ হালধিবাৰী এলেকাত পথৰ মাজতে সৃষ্টি হৈছে পুখুৰী সদৃশ বৃহৎ গাঁত এজাক বৰষুণতে কৃত্ৰিমানত বুৰ গৈছে উত্তৰ গুৱাহাটীও কৃত্ৰিমানত বুৰ গৈছে উত্তৰ গুৱাহাটীৰ বহুকেইটা অঞ্চল নলা নৰ্দমাবিহীন এতিয়া দলঙে আনিছে এক প্ৰত্যাহ্বান পশ্চিম কাজিৰঙা গাঁও পঞ্চায়তৰ অন্তৰ্গত হাতীখুলি চাহ বাগিচাৰ 7নং লাইনত বসবাস কৰা এগৰাকী স্বামীহৰা মহিলাৰ দুৰৱস্থা চৰকাৰী গৃহৰ পৰা বঞ্চিত হৈছে বিগত 20টা বছৰ এনেদৰে বাস কৰিছে মহিলাগৰাকীয়ে জল পৰিবহণৰ আধুনিকীকৰণ কেৱল আৰামৰ ক্ষেত্ৰতে নহয় যাত্ৰীৰ বিনোদনৰ ক্ষেত্ৰতো বিভাগটোৱে লৈছে বিশেষ ব্যৱস্থা জাহাজত মিউজিক ছিষ্টেম আছে আৰু টিভি কিন্তু নাই ভিতৰত খোৱা পানীৰ ব্যৱস্থা ফাষ্ট এইড আৰু শৌচালয় আৰু ইয়াৰ লগে লগে সময় হৈছে 2টা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ